निया संग्रहालय दाबी करा सकलक गरिखना राइजर दलर नगाव जिला समन्वयक इक्रामुल मजिदर जी समय निया संग्रहालय राज्य राजनीति गरम हो ठीक सही समय राज्य दलर नगाव जिला समन्वयक इक्रामुल मजिदे केंबाटा मंत्य आगे आज कलिशंकर आजान देश एट श्लोगान एक कथा एकांश मुखेरे क्या भाग भाग विचार से एकांश एक विभेदगामी शक्ति सक्रिय विभेदगामी परचालन विधायक शेरमान आलिये मिया संग्रहालय कथा कैसे यार द्वारा राजनीति खुजी से एकांश मिया श्लोगान जिये नाथा सको एकमत जो आंचलिकतावाद प्रासंगिकता आज जथेष गुरुत्वपूर्ण और यू भविष्य कि राजनीति रास्तार आंदोलन और राजनीति दूटा बेलेग बस्तु अगपर जन्म जीखिन इश्यू लै पे रास्तार आंदोलन राइजर आंदोलन जनसाधारण गण आंदोलन मजार जी राजनीतिक दल सृष्टि और जी आशा करे अगपर ऊपर आस्था दी आस्था आनी विपुल भोटक जयी करें दुबारको सरकारों गठन कर राइजर जीख आशा आकांक्षा लै पे आंचलिकतावाद विश्वास रखी पे विशेषक जीख इश्यू आम सदा जीखिल राजनीति चलि विभिन्न दल राजनीति से विदेशी समस्या बानपानी समस्या यहधर कथा सदा गुरुत्व पासे आंचलिकतावाद यह कथा सदा थको यह एनकेश कर दुबारक सरकार कर अगप कि सफल राइजर जीखिनि चिंताधारा जी आवेग जीखिनि आकांक्षा ये सफल करणे गुरुत्वपूर्ण भूमिका लैसे सै आज डाँगर एट प्रश्नमूलक चिंतार आगत क्षमता केंद्रिक राजनीति कर पिछड़ा आंचलिकतावाद जीखिनि इश्यू लै जीखिनि राजनीति करें देखा गई से पहरी गल यू आज सर्वजन विदित और मानु बुझी पासे आज निजर सन्तान निचिन के जन्म दिया अगम मानुर मन पर मस खा ग কিন্তু আমি যেটো এতিয়া যেটো দেখি আছো যে আঞ্চলিকতাবাদৰ ৰাষ্ট্ৰীয়বাদী যিখিনি দলসমূহৰ এতিয়া চাওক অগপ আঞ্চলিকতাবাদক সম্পূৰ্ণকৈ ভৰিৰে মুহাৰি ৰাষ্ট্ৰীয় দল ভাৰতীয় জনতা পাৰ্টিৰ লগত লগ লাগি তেওঁলোক নিচিন্ন হ'বলৈ গৈছে আৰু নামতহে তেওঁলোক এতিয়া এ জি পি দলটো বা অসম গণ পৰিষদ দলটো আছে প্ৰেক্টিকেলি তেওঁলোক কিন্তু বিজেপিৰ এটা ভাইটেল এটা অংশ হিচাপে তেওঁলোকে নিজকে প্ৰমাণ কৰিছে আৰু এইটো ইলেকশ্যনত অসমৰ ৰাইজে প্ৰমাণ কৰিব যে অসমৰ ৰাইজে আঞ্চলিকতাবাদক ভৰিৰে মোহাৰা অগপক অসমৰ পৰা অসমৰ ৰাইজে চিৰবিদায় দিব কিন্তু এতিয়া যিটো কথা হৈছে যেহেতু আঞ্চলিকতাবাদৰ গুৰুত্বটো অসমত যথেষ্ট বেছি গতিকে এই অসমৰ যিখিনি জাতীয় সমস্যা আৰু মানুহৰ যিখিনি চেতনা বা জাতীয়তাবোধত যিখিনি লৈ পেলাই মানুহে আজি কা আন্দোলনৰ কথাকে ধৰক বা যিটো বিদেশী সমস্যাবিলাক আমাৰ ওপৰত আছে আৰু জাপি দিয়াৰ যিটো ব্যৱস্থা হৈ আছে এইখিনিৰ বিৰুদ্ধে অসমৰ মানুহে আকৌ ৰাজপথত নামিবলৈ বাধ্য হৈছে সেইখিনি ছাত্ৰ সন্থাই তেতিয়া যিটো অসম আন্দোলন কৰিছিলে বিদেশী মুক্ত অসম এটা গঢ়াৰ চিন্তা কৰি পেলাই তাতকৈ আৰু বেছি সাংঘাতিক ধৰণে ৰাজপথত যিটো আন্দোলন হৈছে কিছুদিনৰ আগৰ কথা সেয়া আপোনালোকক মই ক'বলৈ যোৱাটো মোৰ ধৃষ্টতাৰ বাহিৰে একো নহয় এইটো সমস্ত অসমৰ ৰাইজে ইয়াত জঁপিয়াই পৰাৰ কাৰণ এটাই যে অসমৰ যিটো জনগাঁথনি তাৰ ওপৰত ভাষা সংস্কৃতিৰ ওপৰত যিখিনি প্ৰভাৱ পৰিব সেইখিনিৰ ওপৰত ভয় চিন্তান্বিত আৰু ভয়ভীত হৈ পেলাই মানুহে আকৌ এটা ৰাজনৈতিক এটা পৰিৱেশ এটা সলনি কৰিবৰ কাৰণে চেষ্টা কৰি এতিয়া যিটো আন্দোলন হ'ল সেয়া অখিল গগৈৰ আপোচবিহীন যিটো তেওঁৰ মনোভাৱ আৰু তেওঁৰ লগত যিখিনি সত্তৰটা সংগঠন আমাৰ জাতীয় সংগঠন আছে সকলোকে মিলাই লৈ যিটো ৰাইজৰ দল আজি ভূমিষ্ঠ হৈছে সেয়া একমাত্ৰ অসমৰ মানুহৰ কাৰণে এতিয়া এটা চিলভাৰ লাইনিং বুলি ক'লে আমি আশা ৰেঙনি এটাই দেখা পাই আছোঁ যে এইটো এই দলৰ দ্বাৰা ৰাইজৰ দলৰ দ্বাৰা আমাৰ মানুহে আমাৰ পৰা এইটো বিচাৰিব আৰু আমিও অধীৰ আগ্ৰহেৰে বাট চাই আছিলোঁ যে এনেকুৱা এটা ৰাজনৈতিক দল যিটো আঞ্চলিকতাবাদত সম্পূৰ্ণভাৱে বিশ্বাসী আৰু তেওঁলোক প্ৰতিজ্ঞাবদ্ধ যে অসমৰ মানুহৰ চেণ্টিমেণ্টক অসমৰ মানুহৰ মানসিকতাক সন্মান দি অসমৰ মানুহৰ চিন্তাধাৰাক জাতীয় সত্তাক জাতীয় চেতনাবিলাক আৰু এই জাতীয়তাবোধ অসমীয়াগিৰি যিটো আমি কওঁ এইখিনি কথাক গুৰুত্ব দি পেলাই যদি কোনো দলে আজি ৰাজনীতি কৰে সেয়া একমাত্ৰ ৰাইজৰ দ্বাৰা সম্ভৱ আৰু আমাৰ এইটো বিশ্বাস যে
অখিল গগৈ আৰু তেওঁৰ যিখিনি লগৰীয়া যিখিনি সত্তৰটা সংগঠনৰ যিসকল নেতৃবৰ্গ এতিয়া আছে তেওঁলোক এটা আপোচবিহীন সংগ্ৰামী এটা মনোভাৱ লৈয়ে তেওঁলোকে এতিয়ালৈকে ৰাস্তাৰ আন্দোলন চলাই গৈ আছে, ৰাজপথৰ আন্দোলন চলাই গৈ আছে, গণ আন্দোলন চলাই গৈ আছে আৰু এই এই বস্তুটোৱে সদায় কায়েম থাকিব বুলি আমি আশা কৰোঁ। এইটো বস্তুটোৱে সদায় চলি থাকিব আৰু অসমৰ মানুহক এই দলে কেতিয়াও নিৰাশ নকৰে বুলি আমি এটা আশা ৰাখিছোঁ। সেইটো অন্তত মোৰ বিশ্বাস লৈয়ে মই দলৰ কৰ্মী হিচাপে কাম কৰি আছোঁ। নিৰ্বাচনৰ আগে আগে কিছুমান এনেকুৱা মানুহৰ কিছুমান টুলুঙা মন্তব্যই আমাৰ মানুহৰ মাজত অসমৰ যিটো মিলা আমি যিটো সততে কৈ আহোঁ যে এয়া শংকৰাজনৰ দেশ, শংকৰাজনৰ দেশটো এতিয়া এটা শ্লোগান হৈছে। বিভিন্ন ৰাজনৈতিক দলবিলাকে এই শংকৰাজন শংকৰাজন কৰি পেলাই মুখেৰে এটা কয় কিন্তু আচলতে ভিতৰি কিন্তু কথাবিলাক বেলেগ। এইটো কি ভাষাত কম মানে এই দুমুখীয়া চৰিত্ৰ মানুহৰ এই সম্প্ৰীতিটোক বিনষ্ট কৰিবৰ কাৰণে বহুত মানুহে বহুত অপশক্তি মই আপোনাক কৈছোঁ যে এইটো সদায় সক্ৰিয় আৰু আপুনি এইটো ক'ব নোৱাৰে যে এই বিভেদকামী শক্তিৰ প্ৰৰোচনাতহে আজি শৰ্মা আলীয়ে এইটো মন্তব্য কৰিছে যাতে আকৌ এই ধৰ্মীয় মেৰুকৰণটো যাতে আকৌ স্পষ্ট হয়। আজিৰ দিনত বিজেপিৰ যিটো গণভিত্তি হেৰুৱাইছে অসমত, অসমৰ মানুহে বিজেপি বা যি হ'ব যিবিলাক আপোনাৰ সাম্প্ৰদায়িক শক্তিবিলাক যি এইবিলাকৰ এগেইনষ্টে অসমৰ সহজ সৰল মানুহে প্ৰকৃত অৰ্থত আজান আৰু শংকৰৰ যিটো আমাৰ সমন্বয়ৰ যিটো অসম, এই অসমত শংকৰদেৱৰ আৰু আজান ফকীৰৰ যি সমন্বয়ৰ কথা কোৱা বা এই ধৰণৰ চিন্তাধাৰাৰ মানুহবিলাকে কিন্তু এই বিভেদকামী শক্তিবিলাকৰ বিৰুদ্ধে থিয় হ'বৰ কাৰণে আজি ওলাই যাব ৰাস্তাই ঘাটে, এইটো আমি দেখি পাইছোঁ। আৰু এই মানুহখিনিক যাতে আকৌ ঘূৰাই পেলাই এই সস্তীয়া ধৰ্মীয় মেৰুকৰণৰ দ্বাৰা যাতে আকৌ সেই আপোনাৰ সাম্প্ৰদায়িক শক্তিখিনিক যাতে লাভান্বিত কৰিব পৰা যায় তাৰে অপচেষ্টা বুলি মই এইটো এটা পাঠ বুলি ভাবোঁ। আৰু তেওঁ এইটোৰ কাৰণে তেওঁ কি হিচাপে তেওঁ ফিটিং কৰিছে মই নাজানো আৰু মই তেওঁৰ বক্তব্যটোক মই শুনাৰ পিছতে গৰিহণা দিছোঁ। আজি অসমত মিয়াসকলৰ কাৰণে যিটো মিউজিয়াম যিটো সংগ্ৰহালয়ৰ কথা কৈছে আপুনি তেওঁ আগতে এইটো ক্লিয়াৰ কৰকচোন যে মিয়া সংগ্ৰহালয়ত তেওঁ কি ৰাখিব খুজিছে। মিয়াসকল অসমত মিয়া বুলি কেতিয়া আছে ইয়াত, ইয়াত মুছলমানখিনি যিখিনি মানুহ অবিভক্ত ভাৰতৰ পৰা বিভিন্ন ঠাইৰ পৰা যিখিনি মুছলমান অসমত আহি নিজকে অসমীয়া প্ৰমাণ কৰিবৰ কাৰণে বাৰে বাৰে চেষ্টা কৰি আছে, বাৰে বাৰে তেওঁলোকে প্ৰমাণ কৰিবৰ কাৰণে উঠি পৰি লাগিছে যে আমি অসমীয়া। এই ক্ষেত্ৰত আকৌ মিয়া বুলি দুভাগ কৰাৰ যিটো চেষ্টা তেওঁ কৰিছে, আমাৰ সংস্কৃতি বুলি ক'লে আমাৰ কি সংস্কৃতি আছে, আমি ভাষা কেতিয়া লৈছোঁ অসমীয়া ভাষা, আমাৰ সংস্কৃতি বুলি ক'লে কি আমাৰ বিহুৱে আমাৰ সংস্কৃতি, অসমত যিখিনি সংস্কৃতি চলি আছে এইখিনি আজি মুছলমান মানুহৰ সংস্কৃতি, গতিকে সংগ্ৰহালয়ত এটা বস্তু ৰাখিবৰ কাৰণে তেওঁ কি ৰাখিব খুজিছে, লুঙি টুপি ৰাখিব খুজিছে নেকি, তেওঁ কি বুজাব খুজিছে, আমাৰ মিয়াসকল অসমৰ পাৰ্ট নহয় নেকি, এটা ভিন্ন এটা জনগোষ্ঠী বুলি তেওঁ এটা প্ৰমাণ কৰি পেলাই আকৌ বিভেদৰ সৃষ্টি কৰিছে, এইটো মই গৰিহণা দিছোঁ। এইটোক ইমান ইম্পৰ্টেঞ্চ দিয়াৰ কথা নহয়, এইটো সেই বিভেদকামী শক্তিবিলাকৰ পৰা প্ৰৰোচিত হৈ বা তেওঁ আৰ্থিকভাৱে হওক বা বেলেগ কিবা ধৰণে লাভান্বিত হৈ পেলাই তেওঁ সংখ্যালঘুসকলৰ এজন নিজকে বিৰাট ডাঙৰ লিডাৰ বুলি প্ৰতিপন্ন কৰিবৰ কাৰণে তেওঁ উঠি পৰি লাগিছে যাতে তেওঁৰ সমষ্টিত তেওঁৰ ভোটখিনি চিকিউৰ থাকে, বেলেগ একো নহয়, এইখিনি ইমান গুৰুত্ব দিব লগা কথা নহয় বুলি ভাবোঁ মই। ৰাইজৰ দল বুলি নহয় যিখিনি কা বিৰোধী যিখিনি গোটেইখিনি আন্দোলন আমাৰ হৈ গ'ল তাৰপিছত যে অসমত এটা ৰাজনৈতিক এটা প্ৰেক্ষাপট আহিব, বেলেগ এটা এটা ভিন্ন এটা মানে চিন এটা এটা চিনেৰি আমি দেখা পাম বুলি আমি দৃঢ় বিশ্বাসী আছিলোঁ আৰু তাৰ কাৰণে আমি অধীৰ আগ্ৰহেৰে বাট চাই আছিলোঁ। ৰাইজৰ দল বুলি গঠন হৈছে 2 তাৰিখে আৰু আমি সেইদিনাখনেই ৰাইজৰ দলৰ মেম্বাৰ হিচাপে আমি যদিও আনুষ্ঠানিকভাৱে কোনো তেনেকুৱা মেম্বাৰশ্বিপৰ কোনো কথা অহা নাই, ৰাইজৰ দলৰ হৈ প্ৰথম দিনাখনৰ পৰা প্ৰচাৰৰ কাম আমি আৰম্ভ কৰি দিছোঁ। তাত টিকটৰ কথাটো ছেকেণ্ডেৰী গৌণ বিষয়, মুখ্য বিষয় হৈছে যে আমি ৰাইজৰ দলক কেনেকৈ আগবাঢ়ি লৈ যাম, এইখিনি কথাতহে আমি গুৰুত্ব দি পেলাই এতিয়ালৈকে কাম কৰি আছোঁ। এতিয়ালৈকে কিন্তু মই অফিচিয়েলি ৰাইজৰ দলৰ টিকেট প্ৰত্যাশী বুলি কিন্তু মোক দলে ক'ব নোৱাৰে বা মই এতিয়ালৈকে মোৰ বায়'ডাটা বা এপ্লিকেশ্যন মই এতিয়া জমা দিয়া নাই, কোনোবাই জমা দিছে যদি মই নাজানো। এতিয়া আপোনালোকৰ লগত মই এইটো অন্তৰৰ পৰা খুলি কৈছোঁ যে মই ৰাইজৰ দলৰ এজন কৰ্মীহে আৰু নগাঁও যিটো আমাৰ আহ্বায়ক কমিটি বনাইছে তাতে মোক অকণমান কাম দিছে ৰাইজৰ দলত হৈ কাম কৰিবৰ কাৰণেহে। মই এতিয়ালৈকে মই মোক প্ৰাৰ্থী বুলি ক'ব নোৱাৰোঁ আৰু টিকেটৰ কথাটো এইটো কোনেও গেৰাণ্টি দিব নোৱাৰে, যিদিনাখন যাক টিকেট দিব তেওঁক তেতিয়াহে 100% তেওঁ আমাৰ প্ৰাৰ্থী আৰু তেওঁৰহে আমি সকলোৱে কাম কৰিম। এজনে কৰি আছে যে এইটো বিভেদকাম এটা এটা মানুহক প্ৰৰোচনামূলক কিছুমান বক্তব্য যিবিলাক দিছে, মানুহক উচতনিমূলক যিবিলাক বক্তব্য দিয়াইছে বা দিছে তেওঁলোকে সাপ হৈ খুটিছে আকৌ বেজ হৈ জাৰি আছে। এইজন মানুহক দি যিটো মন্তব্য কৰাইছে এইটোৱে আজি অসমৰ প্ৰত্যেকজন মানুহে গৰিহণা দিব। কিন্তু শংকৰদেৱ কলাক্ষেত্ৰৰ কথাটোৰ কথা হৈছে তাত যেতিয়া মিউজিয়ামৰ মিয়া মিউজিয়ামৰ কথা আহিব অবভিয়াছলি
ইয়াত যেটো আমাৰ মেইন ষ্ট্ৰীম পিপল তেওঁলোকে অভিয়াছলি এইটো তেওঁলোকৰ চেণ্টিমেণ্টত লগাৰ কথা, এইটো মোৰো লগা কথা। মই যদি এজন লিবাৰেল অসমীয়া মানুহ হওঁ মই এইটোক বেয়া পোৱা কথা, এইটো ধৰ্মীয় মেৰুকৰণৰ প্ৰচেষ্টাৰ বাহিৰে আৰু একো নহয়। হিন্দু অসমীয়া মানুহবিলাক মানুহসকলৰ জনতাৰ যিটো মানসিকতা, যিটো তেওঁলোকৰ সংবেদনশীলতাত যিটো আঘাত কৰি পেলাই এই বস্তুটোক আকৌ তেওঁলোকৰ ফলীয়া কৰিব বিচাৰিছে, আকৌ তেওঁলোকৰ হৈ পেলাই তেওঁলোকৰ চেণ্টিমেণ্টটো তেওঁলোকৰ ফালে ড্ৰ কৰিবৰ কাৰণে আকৌ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এইখিনি কথা কৈ আছে। আজি কথাই কথাই বদৰুদ্দিনৰ কথা ওলায়, কথাই কথাই এই ধৰ্মৰ কথা ওলায়, নানান ধৰণৰ কথাবিলাকতো আপোনালোকে দেখি আছে। মই গোটেইখিনি আজি আপোনালোকক গোটেইখিনি ইয়াত খুলি ক'ব নোৱাৰিম, নিশ্চয় সময়ত এইবিলাক কথা লৈ আমি আলোচনা কৰিম, কিন্তু এইবিলাক একমাত্ৰ ভোটৰ ৰাজনীতি, বেলেগ একো নহয়। তো আমি ভাৰতৰ যিটো সংবিধানৰ প্ৰস্তাৱনা মই আগতে কৈছোঁ যে বাই দ্য পিপল ফৰ দ্য পিপল অফ দ্য পিপল, যিটো আমাৰ কনষ্টিটিউশ্যন, ইণ্ডিয়াৰ যিটো কনষ্টিটিউশ্যন, আমাৰ দলো ৰাইজৰ দ্বাৰা, ৰাইজৰ বাবে আৰু ৰাইজৰ দল হিচাপে গঠন কৰিছোঁ। গতিকে ৰাইজৰ যিখিনি আমি ধৰ্মৰ কথা, কৃষ্টিৰ কথা পিছত আহিব, কিন্তু প্ৰথমতে কথা হৈছে যে উন্নয়ন। উন্নয়ন বুলি ক'লে আৰ্থিক উন্নয়নৰ কথাই আহিব প্ৰথমতে। শৈক্ষিক দিশত আমি বিপ্লৱ এটা আনিব লাগিব, স্বাস্থ্যক্ষেত্ৰত আমাৰ উন্নতি আহিব লাগিব, কৃষি খণ্ডত আমাৰ উন্নতি আহিব লাগিব, এই ইণ্ডাষ্ট্ৰি বা আপোনাৰ ঔদ্যোগিক ক্ষেত্ৰত আমাৰ ছেল্ফ সাফিচিয়েণ্ট, আমি অসম ছেল্ফ সাফিচিয়েণ্ট হ'ব লাগিব। আৰু ৰাইজৰ দলৰ প্ৰথম আৰু শেষ কথা হৈছে যে উন্নয়ন। উন্নয়নে আমাৰ প্ৰথম আৰু শেষ কথা, আৰু এইটো সকলো দিশতে উন্নয়ন আনি পেলাই আমি অসমক এখন স্বাৱলম্বী, এখন আঞ্চলিকতাবাদৰ প্ৰসংগত মসজিদে কয় অগপয় ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ বাবে যি ইছুলৈ দল গঠন হৈছিল সেইবোৰ পাহৰি গৈছে, সেই নিজৰ সন্তানৰ দৰে জন্ম দিয়া দলটো ৰাইজৰ মনৰ পৰা মচ খাই গৈছে। আনহাতে ৰাইজৰ দলৰ ইছু হ'ব উন্নয়ন, ই ৰাইজৰ বাবে ৰাইজৰ পৰিচালিত দল বুলি সাংবাদিকৰ আগত মন্তব্য কৰে। জুৰিয়াৰ পৰা তমিজুদ্দিনৰ ৰিপৰ্ট, অপৰূপা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।